এই মজা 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 বহুত লাগিল মজা এইবাৰ বোলে ফুৰিলো পাহিল লগত পূজা এহে মজা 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 বহুত লাগিল মজা এইবাৰ বোলে ঘূৰিলো পাহিল লগত পূজা কি কবে ভাই তই সঁচা পাহিৰ লগত ফুৰিছ তেন্তে মই গজনীৰ বেটা চালা মোৰ লগত কোন আপিয়ে ফুৰিব চবে ফুৰিব চালা কি মজা দে হ'ব দে মিছা কৈ আছ পাহি আৰু তোৰ নিচিনা ল'ৰাৰ লগত ফুৰিব না কবে ভাই পাহি তোৰ লগত কিয় ফুৰিব এটাই তো কথা ভাই টেকনিক লাগিব টেকনিক ভাই জানো জানো তোৰ কি টেকনিক তই চাগে ভন্টি বুলি মাতিছ এইকাৰণে তোৰ লগত ফুৰিছে আৰু তোক চাগে দাদা বুলি মাতি পূজাত বডিগাৰ্ডৰ দৰে ঘূৰাইছে ঐ পোৱালি মাইৰ খাব খুজিছ না অলপ বেছিয়ে বকি আছ ডিম্পক সুধবি অক কিমান মাৰিছি ইমান মাৰিছো চালা হস্পিটেলত পঠাই দিছো আৰু তই মাইৰ খাব খুজিছ ভাই কাজিয়া কৰিব নালাগে তই আমাক মাৰিলে আমাৰ তো অৱস্থা বেয়া হৈ যাব আমি তো হস্পিটেলত নাযাম আমি চবে শ্মশানত যাব লাগিব ভাই ভুল হৈ গৈছে মই তোৰ লগত পাংগা নলাই আছো মই তোক এনেই কৈ আছো চাগে তোক মানে দাদা বুলি মাতিব আৰু তই ইমান ডাঙৰ মানুহটা আবে মই ডাঙৰ কাৰণে মোক দাদা বুলি মাতিব নেকি আজিকালি ছোৱালীবিলাকক নাচা ডাঙৰ মানুহৰ লগতে লাইন মাৰে মোৰ নিচিনা সেই ল'ৰাৰ লগত লাইন মাৰিব বডি চডি চাইছে না মোৰ তহঁতৰ দৰে পোৱালি গিলানৰ লগত লাইন মাৰিব নেকি ভাই ঠিকেই কৈছ তোৰ বডি চাই কোনেনো নপটিব আহিতো দূৰৰে কথা তোৰ লগত হিৰোইন বিলাকো পটিব তই আকৌ সঁচাই কৈ আছ না মাৰ খোৱা বাচ কাৰণে কৈ আছ হে ভাই তোৰ মিছা কম না মই মাৰ খাবৰ ইচ্ছা আছে ন পিছত গৈ তই মোক মাৰিবি না মই কাৰণে মিছা নকওঁ তই সঁচাই তোক চাই কিনে চালা ফিল্মৰ আপি গিলানো পৰি যাব মজা তেন্তে মজা কিন্তু এই পোৱালিটো বেছিয়ে বকি আছিল ইয়াততো মাৰি হ'ব আজি ভাই নামাৰিবি না মোক ভাই নামাৰি মই এনে সৰু ল'ৰা মোক কিয় মাৰিবি ভাই মোক নামাৰিবি তোক পাহিৰ কচম পেণ্টটা খাবি না তই মোৰ চালা পাহিৰ কচম দিলি তই ভাই পাহিৰ কচম তোক তই মোক নামাৰিবি ভাই প্লিজ বেছিয়ে পাহিৰ কচম খাই আছো তোক পাহিৰ কচম খোৱাৰ ভয় তোক মই মাৰিয়ে পেলাম আজি আৰু যদি একবাৰ পাহিৰ কচম দিয়ে তোক মই ইয়াতে পুতি দিম চালা চৰি ভাই চৰি নকম আৰু কেতিয়া নকম নামাৰিবি তই মোক খালি ঠিক আছে তোক আজিৰ কাৰণে এৰি দিলো পিছত যদি তই কেতিয়াবা এনেকা কৰা তোক কিন্তু মই নেৰো হেনিনা হ'ব ভাই চৰি পিছে ভাই পাহিৰ লগতে ক'ত ফুৰিলি ভাই নকলি কিন্তু এতিয়াহে তই ভাল কথা সুধিলি তহঁতে ক'ত ফুৰিছো এইটো বাদে দি ক'ত ফুৰা নাই এইটো ক ভাই কচোন তেন্তে ক'ত ফুৰিছ ক'ত মানে ভাই পাৰ্কত ফুৰিছো ৰেষ্টুৰেণ্টত গৈছো চিনেমা চাইছো স্কুলত ফুৰিছো ৰাস্তাত ফুৰিছো ক'ত ফুৰা নাই ভাই কি কম তোক হয় নেকি ভাই ইয়া মজা পিছে ফুৰিছো তো ঠিকে আছে অঞ্জলি লৈছো নে একলগত লৈছো ভাই অঞ্জলিও লৈছো কিন্তু একেলগত লোৱা নাই মানে একলগত লোৱা নাই মানে মই যেতিয়া অঞ্জলি লৈ আছিল তেতিয়া মণ্ডপৰ বাহিৰত থিয় হৈ আছিলো যাতে বেলেগ ল'ৰাবিলাকে তাইক ডিষ্টাৰ্ব নকৰে চালা মানে তাইক পাহাৰা দি আছিলি পোৱালি পাহাৰা দিয়াটো কি বেয়া কথা নেকি পাহাৰা দিয়াটো বেয়া নহয় বৰা কিন্তু একলগে ফুৰিছ অঞ্জলিওতো একেলগে ল'ব লাগিছিল পিছে অঞ্জলি শেষ হোৱাৰ পাছত তই সতে স্কুলত হাত ধৰি ফুৰিছিলি নে দূৰ যাম ভাই স্কুলত আৰু কোনোবাই হাত ধৰি ফুৰে নে তেন্তে পাৰ্কততো পুৰা হাত ধৰি ফুৰিছিলি ন কি কম ভাই পাৰ্কত কালি যি মানুহ আছিল অতে কেনেকে হাত ধৰি ফুৰিম ভাই যি ডাঙৰ মানুহবিলাক তাতে নাজানো কৰবা পৰা আহিছিল আৰু কালি পাহি পুৰা চেলফি উঠিছিল আৰু মোক মোবাইলটো দিছিল ময়ে ফটো উঠাব লাগাত পৰিছে তেন্তে ভাই তইতো একেলগে চেলফি উঠিছো না এখন চেলফিকে দেখা আমাক ভাই চেলফি এটাতো দেখা পাহিৰ লগত ফুৰিছ তই ইমান ডাঙৰ এটা কাম কৰিছ ওৰ লগতো কোনেও ফুৰিব নোৱাৰে তই ফুৰিছ চেলফি এটাতো দেখা আমাক কি কম ভাই চেলফিটো উঠিছো কিন্তু ওৰ পৰা একটা ফটোও লোৱা নাই আমাক আজি দিব খুজিছে এতিয়াও কি আমাৰ দিয়া নাই সালা লেকচাৰ মাৰি আছ আমাক ভাই ই পাহিৰ লগত চাগে ফুৰাই দে ই এনেই আহি আমাক মক্কেল বনাই আছে আচ্ছা ভাই আমাৰতো এতিয়া সন্দেহ হৈ আছে তই সঁচাই পাহিৰ লগত ফুৰিছ নে আবে ভাই সঁচাই মানে 100% সঁচাই ফুৰিছো ওৰ লগত মই কালি গোটেই দিনটো ওৰে লগত আছিলো মই আচ্ছা ভাই তহঁতে চিনেমা দেখিব গৈছিলি একেলগে বহি দেখিছিলি না বেলেগ কি কম ভাই তহঁতক একলগে বহা নাই যদিও বা ই মোৰ ওচৰতেই আছিল আৰু পাহিয়ে মোক কৈছিল মোক যাতে কোনো ল'ৰাই ডিষ্টাৰ্ব নকৰে মই বেলেগ একো চোৱা নাই মই ল'ৰাবিলাককে চাই আছো যাতে পাহি কোনো ডিষ্টাৰ্ব নকৰে যদি কোনোবাই ডিষ্টাৰ্ব কৰিল হয় ঘুচা মাৰি চবৰে দাঁত ভাঙি দিলো হয় মই চালা লেকচাৰক চাই কালি পাহিৰ লগত ফুৰাই নাই ই চালা কালি পাহিৰ বডিগাৰ্ড হৈ ফুৰিছিল চালা ভাই ঠিকেই কৈছ আৰু ই আমাক আহি কিনে মক্কেল বনাই আছে দে হ'ব ভাই তোৰ বহুত লেকচাৰ শুনিলো এতিয়া আৰু তোৰ ফকতীয়া কথা নুশুনো আমি যাওঁ ইয়াৰ পৰা শুন তো ভাই শুন মই ৰাস্তাত ফুৰিছিলো পাহিৰ লগত ভালদৰে হাতত হাত ধৰি ফুৰিছিলো ভাই দে বহুত মক্কেল বনাইছো আমাক আৰু তোৰ ফকতীয়া কথা নুশুনো আমি পাহিৰ লগত ফুৰিছে চালা লেকচাৰ দিব ভাই বহুত শুনিলো তোৰ মিছা কথা আৰু মিছা কথা নুশুনো তোৰ চালা লেকচাৰো ভাই এই গছগুলোতে আমাক লিগেল দিব আছে পাহি এর লগত পড়ে চালা পাহি এক পাত্তা দিয়ে চালা কুকুর চালা যে তোমরা তো চাইছা দে ভাই যাও ইয়ার পড়া ভাই লেকচার নুশুনো আৰু যো ইয়াৰ পৰা ভাই শুন সঁচা পাহি মোৰ লগত পৰিছে মই সঁচা কৈ আছো বিদ্যা কুসুম খাই কৈ আছো পাহি মোৰ লগত পৰিছে ভাইটি তই মোৰ হাতত হাত ধৰি ফুৰিছিল ভাইটি সঁচা কৈ আছো মই বিদ্যা কুসুম খাই কৈ আছো আকৌ এবাৰ দে হ'ব ভাই তোৰ বিদ্যা কুসুম খাই লাভ নাই তই এনো পাছ কৰিব নোৱাৰা 4-5 বছৰ পৰা ফেল কৰি আছ তোৰ বিদ্যা কুসুম খাই কি লাভ আছে গো দে ভাই যো ইয়াৰ পৰা যো ই মাথা নষ্ট কৰি দিব আমাৰ ভাই যো চালা গজনী বেটা পুৰা মক্কেল বনাই আছিল ন